হেল্ল' গাইজ ৱেলকাম বেক বোলক আজি চুলি কাটি আহোঁগৈ মই বোলো আজি চুলি কটাৰ আগতে আইনাখনত চাই লওঁ কি ডিজাইনত কাটিম কোনফালে কাটিম কোনখিনি নাকাটিম চুলি কাটি মই ফিট ফাট কমেণ্ট কৰিবচোন কেনেকুৱা লাগিছে এইফালে আমাৰ দদসকলো আহি গ'ল আমি আশীৰ্বাদ লৈছোঁ ভৰি চৰি ধুৱাইছোঁ আৰু আমি এতিয়া ভকতলৈ বাট চাওঁতে সেইফালে আমাৰ ডাঙৰ পেহী মানে মাইনে পেহীও আহি গ'ল সকামখন আৰম্ভ কৰিবলৈ বুলি এইবিলাক মা পাপা আৰু ভকতসকলে কিবাকিবি যা যোগাৰ কৰি লৈছে এতিয়া পাকঘৰত চবেই নিজৰ নিজৰ কাম কৰিছে ময়ো মোৰ কামটো কৰি লৈছোঁ আৰু ভিডিঅ' বনোৱা কামটো এতিয়াৰ পৰা আমাৰ সকাম আৰম্ভ ধূপ চাকি জ্বলাই ধূনা জ্বলাই পূৰা ৰেডি কৰিছে আৰু আমাৰ মেডামে বোলে এতিয়া ভকতসকলক চাহ আৰু মিঠাই এইবিলাক কিবাকিবি দিয়েগৈ ভনা পেহী ইয়াত অকলে শাক চব্জি বনাই আছে কিবাকিবি মাইনী পেহী ইয়াত ৰখি কিবাকিবি কথা পাতি আছে আজি মোৰ সকামৰ আউটফিটটো কেনেকুৱা লাগিছে কমেণ্ট কৰিবচোন গাইজ আৰু হেয়াৰ কাটটো অকল মোকেনো কি বুলি দেখাম আমাৰ মেডামৰ আউটফিটটো চাওকচোন কেনেকুৱা লাগিছে ক'ব ইয়াত চবেই আজি সকামত কাম কৰি ভাগৰি গৈছে বুলি জলপান খাইছে আৰু ধুনীয়াকৈ দদাসকলে এতিয়া ইয়াত চাওকচোন কি ধুনীয়া লাগে এইবিলাক শুনিবলৈ ন সকামখন ভাগিল এতিয়া চবেই ঘৰা ঘৰি যাবলৈ ওলাইছে দদহেঁতি যিহেতু এতিয়া সকলো ভকতসকল গ'লগৈ আমি এতিয়া খাওঁ বোলো কিবা এটা বৰ ভোক লাগিছে দিনটো একোৱেই খোৱা নাই যে গাইজ চাওক চবেই বহিছে এইফালে আমাৰ মেডামৰ মাহেৰিও আহিছে এইফালে চাওক আমাৰ বোলে ডাঙৰ পেহী এতিয়া ঘৰলৈ বুলি যায়গৈ এইফালে ডাঙৰ পেহী ছোৱালী মানে ৰিণী চব গৈছেগৈ আৰু ঘৰা ঘৰি এতিয়া সকাম চকাম ভাগি আমি চব খাই বৈ আজৰি হ'লোঁ এতিয়া পাপাই মাছ কাটিছে বোলে ৰাতি সাজলৈ আমি এতিয়া মাছ খাম আৰু লাহেকৈ গাইজ অ'কে গাইজ বাই বাই চি ইন দ্য নেক্সট ব্লগ